Hello friends, apnaloke nischoy bhale ase. Moi aji aku eti notun video loi aisu apnalokor usor loi. Aji Tonglad bohu kekhon hikkhanusthane etia bortoman Tongla Ussotor Madhyamik Bidyaloy Khelpotharot ekotrito hoise. Prokhashonor ayojonot ajir ei onusthantit amar bir Lachit Barphukanor 400 bochor janmojoyonti upolokkhe teoluke eti rally uliaise. যত বহু হাজার ছাত্রছাত্রী এই অনুষ্ঠানটির অংশ গ্রহণ করিব আমি দেখি আহি আছো আর কন্টেক্ট পিছতে রিলি আরম্ভ হবো আহক আমি টংলা ছাত্র মাধ্যমিক বিদ্যালয় খেলপথাৰ লৈকে আহো Lachit Barphukanor 400 বছৰীয়া জন্মজয়ন্তী উপলক্ষে অসম চৰকাৰৰ নিৰ্দেশ অনুসৰি এটা বিস্তৃত কাৰ্যসূচীৰে আমাৰ এই 400 বছৰীয়া জন্মজয়ন্তী দিৱসটো উদযাপন কৰা হৈছে ইয়াৰ লগত সংগতি ৰাখি আজি আমি টংলা হায়াৰ ছেকেণ্ডাৰী খেলপথাৰৰ পৰা এটা ৱাকাথন কাৰ্যসূচী আমি হাতত লৈছো গতিকে এই কাৰ্যসূচীত অংশ গ্ৰহণ কৰা বিভিন্ন শিক্ষানুষ্ঠানৰ পৰা অহা ছাত্ৰ-ছাত্ৰী বিভিন্ন বিভাগৰ বিষয়াসকল কৰ্মচাৰীবৃন্দ টংলাৰ নাগৰিকসকল সকলোৱে ইয়াতে আজি সমবেত হৈছে মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছো আজি এই কাৰ্যসূচীত অংশ গ্ৰহণ কৰিব কৰাৰ কাৰণে আপোনালোকে গম পাইছে যে লাচিতৰ যিখিনি বীৰ কথাৰ ওপৰত আপোনালোকে সকলোৱে জানে তেখেত এজন মহান যোদ্ধা তেখেত প্ৰকৃত বীৰ তেখেতে লাচিত বৰফুকন হৈছে আমাৰ অসমীয়া জাতিৰ স্বাভিমানৰ প্ৰতীক গৌৰৱৰ প্ৰতীক তেখেতৰ যিখিনি বীৰত্ব তেখেতৰ যি পৰাক্ৰম শৰাইঘাটৰ ৰণত যি দেখুৱালে তাৰ অসমৰ বুৰঞ্জীত অসমৰ ইতিহাসত সোণালী আখৰেৰে আজি উজ্জীৱিত হৈ আছে গতিকে আমি আমাৰ এই মহান বীৰ পুৰুষজনৰ আজি জন্মজয়ন্তী উপলক্ষে আমি আজি গোট খাইছোঁ সকলোৱে ৱাকাথন তেখেতক আমি শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ আৰু তেখেতে 1671 খ্ৰীষ্টাব্দত শৰাইঘাটৰ যুদ্ধত মোগলক পৰাভূত কৰি আৰু পৰাভূত কৰি তেখেতে যি বীৰত্ব প্ৰদৰ্শন কৰি তেখেতে নৰিয়া পাতিৰে তেখেতে যুদ্ধ কৰি আপোনালোকে সকলোৱে জানে যে নৰিয়া পাতিৰে যুদ্ধ কৰি মোগল সেনাক প্ৰতিহত কৰিছিলে আৰু তেখেতৰ বীৰত্ব দেখি মোগল সম্ৰাটৰ ঔৰংজেবৰ যিটো সেনাপতি মানসিং হয় তেখেতক ভূয়সী প্ৰশংসা কৰিবলৈ বাধ্য হৈছিলে তেখেতৰ বীৰত্বক অসমীয়া অসমৰ আহোম সেনাক আৰু অসমৰ ৰজা মন্ত্ৰী অসমীয়া সৈন্য তেখেতসকলে ভূয়সী প্ৰশংসা কৰিছিলে গতিকে এই বীৰত্বৰ প্ৰতি আমি শ্ৰদ্ধা জনাই তেখেতক আজি আমি সকলোৱে সমবেত হৈছোঁ ইয়াৰ পিছত আমাৰ তেখেতৰ বীৰত্বৰ ওপৰত দুআষাৰ বক্তব্য ৰাখিবৰ কাৰণে আমি টংলা মহাবিদ্যালয়ৰ কমাৰ্চৰ মুৰব্বী অধ্যাপক আছে তেখেতে বিস্তৃতভাৱে আপোনালোকক ক'ব প্ৰশাসনৰ দ্বাৰা ইয়াত আয়োজন কৰা হৈছে সোধাৰ আমাৰ ওদালগুৰি মহকুমাৰ মহকুমাধিপতি মহোদয় আমাৰ বিভিন্ন বিভাগৰ বিভাগীয় মুৰব্বীসকল বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ ইয়াত উপস্থিত হোৱা সময়ত মোৰ শ্ৰদ্ধাৰ ৰাইজ আৰু মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আৰু লগতে ব্যৱসায় বাণিজ্যৰ মুৰব্বী আৰু শ্ৰদ্ধাৰ সন্মানীয় নাগৰিকসকল তেওঁ এটা গড়
যেটো গড় সেনাবিলাকৰ কাৰণে নিৰ্মাণ কৰিব লগা আহিছিলে এই চাউনি সেই চাউনিটো ৰাতিৰ ভিতৰত মুকলি কৰি বনাবৰ কাৰণে মোমাই তেওঁক দায়িত্ব দিছিল কিন্তু ৰাতিৰ ভিতৰত মোমাইকে যেতিয়া গড়টো সম্পূৰ্ণ কৰিব নোৱাৰিলে তেওঁৰ কিন্তু মোক দেশতকৈ মোমাই ডাঙৰ নহয় বুলি সেইটো তেওঁ শিৰচ্ছেদ কৰিছিলে আচলতে মোমাইটো আমি জানো যে এইটো মাতুল বংশৰ কিন্তু এতিয়া আমি জানিব পাৰিছোঁ এই মোমাইটো আচলতে এটা পদবী মানে আমি যিটো অভিযন্তা বুলি কওঁ সেইটোহে হেনো আচলতে অভিযন্তা আছিল যি নহওক আজিৰ এই পবিত্ৰ ক্ষণত আমি তেখেতক পুনৰ সোঁৱৰিছোঁ আৰু বীর লাচিত বৰফুকন 400 বছর জন্ম জয়ন্তী উপলক্ষে টংলা বিভিন্ন শিক্ষানুষ্ঠান সমূহে উলিওয়া প্রসেশনের কিছু অংশ আপনার দেখাইছো বহুত শিক্ষানুষ্ঠান টংলা মহাবিদ্যালয়ের আদি করে সকল শিক্ষানুষ্ঠানে ন্যাশনাল পায়োনিয়ার মহাবিদ্যালয় প্রেসিডেন্সি জুনিয়র কলেজ লকডাউন সিনিয়র সেকেন্ডারি টংলা উচ্চতর মাধ্যমিক বিদ্যালয়কে আদি করে বহুকেইখন শিক্ষানুষ্ঠানে আজি লাচিত বৰফুকনৰ প্ৰতি শ্ৰদ্ধা জ্ঞাপন কৰি এক ৰেলি উলিয়াইছে আৰু ৰেলিত প্ৰায় এতিয়ালৈকে আমি দেখিছোঁ 7-8 হাজাৰমান ল'ৰা ছোৱালী ইয়াত অংশগ্ৰহণ কৰিছে যিহেতু টংলা এখন শৈক্ষিক নগৰ ইয়াত বহুতো শিক্ষানুষ্ঠান আছে সকলো শিক্ষানুষ্ঠানৰ পৰা ইয়াতে অংশগ্ৰহণ কৰিছে আহক আমি চাওঁ অকণমান তেওঁলোকে অংশগ্ৰহণ কৰা ৰেলিৰ কিছু দৃশ্য ভিডিওটো ভাল লাগিলে প্লিজ লাইক আৰু ছাবস্ক্রাইব কৰিব